নমস্কার, মোৰ নাম চিজুকৈ নাপিয়া। মই গ্ৰামৰ পৰা চিনিত পঢ়োঁ। মোৰ ঘৰ 2 নং মতিয়া। মোৰ ৰুচিসমূহ আছে খেল, নাচ, নৃত্য আৰু সৌন্দৰ্য চৰ্চাকৈ খুবেই ভাল পাওঁ। জয়া ৰাখ। উপস্থিত থকা মোৰ সন্মানীয় বিচাৰক মণ্ডলী আৰু দৰ্শকবৃন্দ, মোৰ নাম শ্ৰীমতী অনন্যা ফুকন। মোৰ ঘৰ উত্তৰ লখিমপুৰ বগলীজান। মই জাতীয় বিদ্যালয়ৰ প্ৰথম শ্ৰেণীৰ ছাত্ৰী। মোৰ হবি নৃত্য গীতৰ লগতে সৌন্দৰ্য চৰ্চা কৰা। ধন্যবাদ। শুভৰাত্ৰি। জয়া। থেংক ইউ। Oh!